সুখী মানুহবোৰ নগৰত থাকে, নাগৰিক। দুখী মানুহবোৰ গাঁৱত থাকে, জনগণ। সুখী মানুহবোৰ নগৰৰ ওখ ঘৰবোৰৰ বাসিন্দা। তেওঁলোকৰ ঘৰৰ চোতাল নাথাকে। তেওঁলোকে টাবত ৰুৱে তুলসী, দুৱাৰ মুখৰ কুৰিযোৰ চেন্দেলে ঘেৰি ৰাখে সেই টাব। তেওঁলোকে ড্ৰয়িং ৰুমত পাতে বাগিচা, প্লাষ্টিকৰ ফুলেৰে ভৰি থাকে তেওঁলোকৰ মণিকোঠা। সুখী মানুহবোৰৰ গোহালি নাথাকে। তেওঁলোকৰ ঘৰৰ ভিতৰত কুকুৰৰ বাবে থাকে আচুতীয়া বিচনা। সুখী মানুহবোৰৰ প্ৰিয় নিচা ব্যৱসায়। তেওঁলোকে ব্যৱসায় কৰে মানুহ, এনেকে ঈশ্বৰৰো। সুখী মানুহবোৰৰ প্ৰিয় খেল নিৰ্বাচন, প্ৰিয় চিকাৰ ন্যায়। সুখী মানুহবোৰে শ্ৰম অথবা বুদ্ধি বিক্ৰী নকৰে, বিক্ৰী কৰে বিবেক আৰু স্বাক্ষৰ। তেওঁলোকে পান কৰে দুখী মানুহৰ সপোন আৰু বমি কৰে ভোকৰ মহামাৰী। সুখী মানুহবোৰে দৰ্শন কৰিব নোৱাৰে সূৰ্যোদয়, স্পৰ্শ কৰিব নোৱাৰে মাটি। সুখী মানুহবোৰে তিতিব নোৱাৰে বৰষুণত। সুখী মানুহবোৰে ভোক থাকিলেও খাব নোৱাৰে, সুখ থাকিলেও কান্দিব নোৱাৰে। তেওঁলোকে মানি চলে বৰ্ধিত কলেষ্টৰল আৰু উচ্চ ৰক্তচাপৰ হুঁচিয়াৰি। সুখী মানুহবোৰে খবৰৰ কাগজ নপঢ়ে, খবৰ হৈ প্ৰথম পৃষ্ঠাত বহে। সুখী মানুহৰ সপোনৰ নাম দুখ, সুখী মানুহৰ সন্তানৰ নাম অসুখ। সুখী মানুহবোৰৰ ঘাম নোলায় যদিও মনে মনে কাপোৰ সলায়। সুখী মানুহবোৰৰ পোচাকৰ নাম সুখ। পোচাকৰ তলত তেওঁলোকে বৈ ফুৰে দুখ। সুখী মানুহবোৰে পৃথিৱী জুৰি বিয়পাই দুখৰ বীজাণু। দেশে দেশে আকাল আক্ৰান্ত সোমালিয়া, গাঁৱে গাঁৱে পুষ্টিহীন জনগণ।